মই উৰি যাব বিচাৰো দূৰ দিগন্তলৈ। এই কথাষাৰ আপোনালোকে নিশ্চয় এবাৰ হ'লেও শুনিছে, কিন্তু আহি থকা প্ৰজন্মই জানো এই কথাষাৰ ক'ব পাৰিব? কাৰণ আমি চৰাই চিৰিকটিবোৰ চিকাৰ কৰি লগতে প্ৰদূষণৰ দ্বাৰা তেওঁলোকৰ মৃত্যুৰ কাৰণ হৈ পৰিছোঁ। সেয়েহে মই এই এই বাৰ্তালৈ আপোনালোকলৈ এজনী চৰাই প্ৰস্তুত কৰিবলৈ চেষ্টা কৰিম পেলনীয়া বাতৰি কাকত আৰু কাৰ্ডবৰ্ডৰ পৰা। তেনেহ'লে দেৰি নকৰি আহক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। লেটছ ৰিচাইকেল। ইয়াৰ বাবে আমাৰ প্ৰয়োজন হ'ব মাৰ্কাৰ, আঠা, বাতৰি কাকত আৰু কাৰ্ডবৰ্ড। প্ৰথমতে আপোনালোকে কাৰ্ডবৰ্ডখন লৈ ল'ব। তাৰ পাছত কাৰ্ডবৰ্ডখন চৰাইৰ আকৃতিত কাটি ল'ব। এতিয়া মই এডিটিঙৰ সহায়ত চৰাই আকৃতিত আঁকি ল'ম। এয়া দেখিলে। আপোনালোকে নিজৰ জোখমতে চৰাইজনী বনাব পাৰে। মই নিজেই জোখ লৈ বনাই লৈছোঁ। এতিয়া আমি এইবোৰ আঠা লগাম। এয়া এনেধৰণে আপোনালোকে লগাই দিব। তাৰ পাছত পাখি কিখিলা লৈ ল'ব। আৰু পাখি খিলা আঠা লগাই দিব। তাৰপিছত আপোনালোকে আৰু এখন কাৰ্ডবৰ্ড লৈ ল'ব এইটো শ্বেপত। তাৰ পাছত এনেধৰণে মাজত আপোনালোকে কাটি দিব। এয়া আপোনালোকে দেখিবলৈ পাব। এয়া এনেধৰণে আপোনালোকে কাটি দিব। তাৰ পাছত চৰাই শ্বেপটো কাটি দিব। তাৰ পাছত এনেধৰণে জইন কৰিবলৈ লাগিব আমি। এয়া জইন হৈ গ'ল। তাৰ পাছত আমি বাতৰি কাকতখন ল'ম। বাতৰি কাকতখন সৰু সৰুকৈ কাটি ল'ম। এয়া কাটি ল'লোঁ। তাৰ পাছত এইবোৰ পাখি নিচিনাকৈ চৰাইজনী লগাবলৈ ল'ম। এনেধৰণে গোটেই চৰাইজনীত লগাই ল'ম। এয়া লাগি গ'ল দেখিলে। তাৰ পাছত অকণমান ডিটেইলিং কৰিম, ৰং কৰিম। মাৰ্কাৰটো লৈ চকুটো আঁকি দিম। তাৰ পাছত স্কেচ পেন লৈ অকণমান ডিটেইলিং কৰি দিম।
মই ঠোঁটটো ৰঙা ৰং কৰি দিছোঁ। তাৰ পাছত গাটো হালধীয়া ৰং কৰি দিওঁ, নহ'লে এয়া গাটোত মই হালধীয়া ৰং কৰি দিলোঁ। তাৰ পাছত আমি ইয়াত ফুটা এটা কৰিব লাগিব। সেই পিনটো লৈ মই ফুটা কৰি দিলোঁ। তাতে আমি ৰছী ভৰাই তাত ওলমাব পাৰোঁ। মই অৱশেষত ৰছীডাল ভৰাবলৈ সক্ষম হ'লোগৈ, কিন্তু এইটো বৰ কঠিন কাম। এয়া মই লগাই দিলোঁ দেখিলে। এয়া আমাৰ চৰাই প্ৰস্তুত হৈ গ'ল।